নমস্কাৰ নিউজ ইন আসামৰ সমদৰ্শকলে এই মুহূৰ্তত লৈছোঁ ৰাতিপুৱাৰ কেইবাটাও অতিকৈ গুৰুত্বপূৰ্ণ খবৰ আৰু এই মুহূৰ্তত আহি পৰিছে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও জৰুৰী খবৰ গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি দিনটোৰ প্ৰথম খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এটা ভাল খবৰ এটা বিৰাটেই ভাল খবৰ 20 ছেপ্টেম্বৰৰ পৰা লাভ কৰিব দেশৰ লাখ লাখ মহিলাই 25,000 চৰকাৰী টকা এই মুহূৰ্তত ভাল খবৰ 20 ছেপ্টেম্বৰৰ পৰা লাভ কৰিব চৰকাৰৰ 25,000 টকা 12,000 মহিলাই লাভ কৰিব এই চৰকাৰী ধন পোনপটীয়াকৈ বেংক একাউণ্টত 25,000 টকা লাভ কৰিব ৰাজ্যৰ 12,135 মহিলাই 18-45 বছৰ বয়সৰ বিধৱা মহিলাসকলে লাভ কৰিব চৰকাৰৰ এই 25,000 টকা 20 ছেপ্টেম্বৰৰ পৰা মহিলাসকলে চৰকাৰৰ 25,000 টকা লাভ কৰিব 20 ছেপ্টেম্বৰত তেজপুৰত মুখ্যমন্ত্ৰী আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰিব ধন প্ৰদান কৰা কাৰ্যসূচী 2020 চনৰ পাছত বিধৱা হোৱা মহিলাসকলক চৰকাৰে প্ৰদান কৰিব এই ধন ইতিমধ্যে 1.5 লাখ বিধৱা মহিলাই লাভ কৰি আহিছে চৰকাৰৰ পৰা পেঞ্চন বিধৱা মহিলাসকলক আৰ্থিকভাৱে সহায় কৰিবলৈ চৰকাৰে প্ৰদান কৰিব এই 25,000 টকা আজি দিনটোৰ পৰৱৰ্তী খবৰ এটা ডাঙৰ খবৰ এটা ভয়ংকৰ খবৰ কলিকতাত জ্বলাই দিলে এখন আৰক্ষী বাহিনীৰ দলৰ গাড়ী এই মুহূৰ্তৰ ভয়ংকৰ খবৰ কলকাতাত প্ৰতিবাদৰ এটা ভয়ংকৰ পৰিৱেশৰ দৃশ্য আমাৰ হাতত আহি পৰিছে বিজেপিৰ কৰ্মী আৰু আৰক্ষীৰ মাজত ভয়ংকৰ সংঘাত বিজেপিৰ কৰ্মীয়ে জ্বলাই দিলে আৰক্ষী বাহিনীৰ এখন বাহন কলকাতাত আৰক্ষীৰ PCR 10 নং বাহনখন অগ্নিযোগ কৰে বিজেপি কৰ্মী প্ৰাৰ্থীয়ে কেমেৰাত বন্দী হ'ল বাহনখন ধ্বংস কৰাৰ ভয়ংকৰ দৃশ্য এই প্ৰতিবাদৰ সময়ত কেইবাটাও হিংসাত্মক ঘটনা দেখা গৈছে বহু বিজেপি কৰ্মীক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে আজি দিনটোৰ পৰৱৰ্তী খবৰ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ আপোনাৰ ঘৰত বন্ধ কৰা ল'ৰা ছোৱালী ৰাখিছে নেকি যদি ৰাখিছে তেন্তে সাৱধান হওক এই মুহূৰ্তৰ ডাঙৰ খবৰ যদিহে ঘৰত বন্ধ কৰা ল'ৰা ছোৱালী ৰাখে তেন্তে আপুনি সাৱধান হওক কিয়নো কঠোৰ হৈ পৰিছে এইবাৰ ৰাজ্য চৰকাৰ এতিয়াৰে পৰা আপোনাৰ ঘৰলৈ বন্ধ কৰা ল'ৰা ছোৱালী আনিলে কৰিব লাগিব পঞ্জীয়ন আৰক্ষী থানাত পঞ্জীয়ন কৰাটো বাধ্যতামূলক কৰি দিছে এতিয়াৰে পৰা কেৱল ইমানেই নহয় ইয়াৰ লগতে বন্ধ কৰা ল'ৰা ছোৱালীৰ পঢ়া শুনাৰ দায়িত্বও ল'ব লাগিব আপুনি যদি শিক্ষাৰ দায়িত্ব নলয় তেনেহ'লে কঠোৰ ব্যৱস্থা লোৱা হ'ব আপোনাৰ বিৰুদ্ধে অতি শীঘ্ৰেই এই আইন প্ৰণয়ন কৰিব ৰাজ্য চৰকাৰে ৰাজ্যত বৃদ্ধি পোৱা মানৱ সৰবৰাহক লৈ সৰব হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিধানসভাত ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত আহি পৰিছে এটা ভাইৰেল ভিডিঅ'ৰ ভয়ংকৰ খবৰ চেলুনত চুলি কাটিবলৈ গৈ এটা ভয়ংকৰ বিপদত পৰিল এজন লোক এই মুহূৰ্তৰ ডাঙৰ খবৰ চেলুনত চুলি কাটিবলৈ গৈ ঘটিল অঘটন হেয়াৰ ড্ৰায়াৰ বিস্ফোৰণত এটা চাঞ্চল্যকৰ ভিডিঅ' সামাজিক মাধ্যম অৰ্থাৎ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে ভিডিঅ'টোত এটা হেয়াৰ ড্ৰায়াৰ বিস্ফোৰণৰ ঘটনা ধৰা পৰিছে ভিডিঅ'টোত দেখা গৈছে এজন চেলুন কৰ্মচাৰীয়ে হেয়াৰ ড্ৰায়াৰ লৈ এজন ব্যক্তিৰ চুলি কাটি থাকোঁতেই হেয়াৰ ড্ৰায়াৰটোৰ বিস্ফোৰণ ঘটে জনা গৈছে যে শ্বৰ্ট চাৰ্কিটৰ বাবে সেই হেয়াৰ ড্ৰায়াৰটো ফাটি গৈছিল আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভয়ংকৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ 2 সন্তানৰ সন্মুখতে পত্নীক কুঠাৰেৰে ঘপিয়াই হত্যা কৰিলে এজন নিৰ্দয়ী লোকে লখিমপুৰৰ বলমা গাঁৱত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত জনাইছোঁ আন এটা চাঞ্চল্যকৰ ঘটনা লখিমপুৰ জিলাৰ লালুক আৰক্ষীৰ চকীত বলমা গাঁৱত এটা নিৰ্দয়ী হত্যাকাণ্ড কুঠাৰেৰে ঘপিয়াই স্বামীয়ে হত্যা কৰিলে নিজৰ পত্নী জানিব পৰা মতে হত্যাকাৰী স্বামীৰ নাম মজিবুৰ ৰহমান দুটি কণমানিৰ সন্মুখত ৰাতি কুঠাৰেৰে ঘপিয়াই পত্নীক হত্যা কৰে মজিবুৰে ইয়াৰ পূৰ্বে প্ৰথমা পত্নীক হত্যা কৰিছিল মজিবুৰ ৰহমানে পত্নীক হত্যা কৰি পলাতক অৱস্থাত আছিল মজিবুৰ ৰহমান তাৰপিছৰ এই ওচৰৰে এখন গাঁৱৰ পৰা হত্যাকাৰী মজিবুৰক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আৰক্ষী হত্যাকাৰী মজিবুৰ ৰহমান কঠোৰ শাস্তি প্ৰদানৰ দাবী কৰিছে ৰাইজে নাৰায়ণপুৰত বৃহৎ চোৰৰ এটা দল আটক কৰা হৈছে ইটানগৰ আৰক্ষী আৰু লখিমপুৰ জিলা আৰক্ষীৰ যুটীয়া অভিযানত আটক কৰা হৈছে সেই চোৰৰ দলটো
আটক করা নজনের আটজন জেললৈ প্রেরণ করা হয়েছে। শেহতীয়াকৈ নারায়ণপুরৰ বিভিন্ন ঠাইত সংঘটিত হওয়া চুরিকাণ্ডর লগত জড়িত আছিল এই দলটো। এটিএম চুরি, গাড়ি চুরির ক্ষেত্র সন্ত্রাসের সৃষ্টি করেছিল এই বৃহৎ দলটোৱে। আটকাধীন লক্ষিমপুরের মোহাম্মদ সাহিদুল আলী, ইয়ার লগতে রাজস্থানের আরশাদ খান আর রুকুমুদ্দিন খান, ইয়ার লগতে চিরাঙর নবীন ইসলাম আর হারিয়ানার রাহুল খান মোহাম্মদ। আজি আমার পরবর্তী খবর, 26,000 নিযুক্তিক লৈ মুখ্যমন্ত্রীর এটা বৃহৎ ঘোষণা, এটা জরুরি খবর। এই মুহূর্তত জানাইছো 26,000 নিযুক্তিক লৈ এটা বৃহৎ ঘোষণা করেছে হিমন্ত বিশ্ব শর্মায়। দুর্গা পূজার পূর্বেই ঘোষণা করা হব 26,000 নিযুক্তির ফলাফল। দুটা দিনত দিয়া হব এই নিযুক্তির ফলাফল সমূহ। দুর্গা পূজার আগত আর দুর্গা পূজার পিছর দিয়া হব এই ফলাফল সমূহ। নিযুক্তিক লৈ হৈ থকা অভিযোগ প্রতি অভিযোগের মাজতে মুখ্যমন্ত্রী এই ডাঙর ঘোষণা। এই ফলাফল প্রক্রিয়া সম্পূর্ণ নিকা আর স্বচ্ছ হওয়া বলে মন্তব্য দিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। এই মুহূর্তের ডাঙর খবর, 26,000 নিযুক্তিক লৈ বৃহৎ ঘোষণা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। এই মুহূর্তত পুনৰ জনাইছো, দুর্গা পূজার পূর্বেই ঘোষণা করা হব 26,000 নিযুক্তির ফলাফল। আজি রাতিপুৱাৰ পরবর্তী খবর, এটা অতিকৈ জরুরি খবর, এটা জানিবলগীয়া খবর। এজন অধ্যক্ষকৰ পৰা লুটি নিলে 16,00,000 টকা। এই মুহূর্তের ডাঙর খবর, তিতাবৰত সাইবার অপরাধীয়ে অধ্যক্ষৰ পৰা লুটি নিলে বহু পরিমাণে ধন। অধ্যক্ষগৰাকীৰ পৰা 16,00,000 টকা লুটি নিয়ে হ্যাকারজনে। অনলাইন প্রবঞ্চকর জালত পড়ে গড়গাঁও কলেজের অবসরপ্রাপ্ত অধ্যক্ষ লালিত শ্যাম। অধ্যক্ষগৰাকীৰ ব্যাঙ্ক একাউন্টৰ পৰা হ্যাকারে লুটি নিয়ে 16,00,000 টকা। পাঞ্জাব ন্যাশনেল ব্যাঙ্ক আর স্টেট ব্যাঙ্কৰ একাউন্টৰ পৰা এটিএমৰ ডাটা চুরি করে এই ধন সমূহ লুটি নিয়ে। এই ঘটনা সন্দৰ্ভত লালিত শ্যামে দাখিল কৰিছে এখন এজাহাৰ। আজি দিনটোৰ পৰৱৰ্তী খবৰটি ছাত্ৰ ছাত্ৰীসকলৰ বাবে আহি পৰিছে এটা সুখবর। এই মুহূর্তত মোদী সরকারে দিছে 50,000 টাকা প্রতিগী ছাত্র ছাত্রীসকলের। আর এই 50,000 টাকার আবেদনের অন্তিম তারিখ হয়েছে 31 অক্টোবর। এই মুহূর্তত জানাইছো এটা জরুরি খবর, নরেন্দ্র মোদী সরকারের পর ছাত্র ছাত্রীসকলের পুনের একটা সুখবর আহি পড়ছে। দেশের সকল ছাত্র ছাত্রীর রাষ্ট্রীয় বৃত্তি আছিল। এইবার আরও এখোজ আগুয়াই গৈ সমগ্র দেশের ছাত্র ছাত্রীর শিক্ষার ব্যয়ের বাবে মোদী সরকারে এককালীন বৃত্তি দিব 50,000 টাকার। শেহতীয়াকৈ কেন্দ্রীয় মানব সম্পদ উন্নয়ন মন্ত্রালয় এনে সিদ্ধান্ত গ্রহণ করেছে। কেন্দ্রীয় সরকারের লক্ষ্য হয়েছে দেশের ছাত্র ছাত্রীসকল, বিশেষকৈ ছাত্র ছাত্রীসকলক কেনেদরে উচ্চ পর্যায়ের শিক্ষালৈ উন্নীত করব পাৰি। কিন্তু আর্থিক সংকটের বাবে দেশের একাধিক ছাত্র ছাত্রী উচ্চ শিক্ষা লাভ করাত পিছ পড়ে আছে। সেইভাবে এবার কেন্দ্রীয় সরকারে সরকারিভাবে সেই সকল ছাত্র ছাত্রীসকলক একাধিকভাবে সাহায্য প্রদান করব। মন্ত্রালয়ের পৰা পোৱা তথ্য অনুসৰি দেশের যিকোনো ছাত্র ছাত্রীসকলে উচ্চ শিক্ষার ক্ষেত্রে পড়া শুনা অব্যাহত রাখবলে এই বিশেষ আর্থিক সুবিধা লাভের আবেদন করব পাৰে। কেন্দ্রের মানব সম্পদ উন্নয়ন মন্ত্রালয়ের তথ্য অনুসৰি যিসকল ছাত্র ছাত্রী মাধ্যমিক বা উচ্চ মাধ্যমিকত উত্তীর্ণ হওয়ার পিছত উচ্চ শিক্ষাত নামভর্তি করিব নোৱাৰে বা উচ্চ শিক্ষাত নামভর্তি কৰিছে তেওঁলোকক মূলত এককালীন সুবিধা প্রদান করার সিদ্ধান্ত লওয়া হয়েছে, যাতে আর্থিক অক্ষমতার তেওঁলোকৰ অধ্যয়ন করাত কোনো অসুবিধার সৃষ্টি নহয়। মোদী সরকারের এই আর্থিক সুবিধা কেনেদরে পাব, কেনেদরে আবেদন করব আর কোন সকলে এই আর্থিক সুবিধা লাভ করব সেই সন্দর্ভত আমার ফেসবুক পেজত ভিডিও দিয়া হয়েছে। আপনাদের ডিসক্রিপশন বক্সত থাকা লিঙ্কট ক্লিক করে কেনেদরে আবেদন করব পাৰিব তার বাবে সম্পূর্ণ সবিশেষ তথ্য সমূহ জানিব পাৰিব। গতিকে অল্প সময় পলম নকৰি আমাৰ ফেসবুক পেজটিত যাওক আৰু এই আসনির বাবে আবেদন কৰক।